নমস্কাৰ মই নন্দিতা ভাৰতীয় দণ্ডবিধিৰ ছেকচন 124 এৰ মতে ৰাষ্ট্ৰদ্ৰোহ হ'ব যদিহে whoever by words either spoken or written or by signs or by visible representation or otherwise brings or attempts to bring into hatred or contempt or excites or attempts to excite disaffection towards the government established by law shall be punished with imprisonment for life to which fine may be added বৰ্ষাশ্ৰীৰ এশৰীয়া পষ্টটোৱে বা কবিতাটোৱে ওপৰত উল্লেখ কৰা কোনকেইটা পৰিস্থিতিৰ সৃষ্টি কৰাৰ প্ৰমাণ অসম আৰক্ষীয়ে পালে কাক কাক ৰাষ্ট্ৰদ্ৰোহ কৰিবলৈ উচতালে ক'ত কিমান আইন শৃংখলা ভংগ হ'ব লগা পৰিস্থিতি সৃষ্টি হ'ল সেই কলেজীয়া ছাত্ৰীগৰাকীৰ পষ্টৰ পৰা এফালে সন্মানীয় উচ্চতম ন্যায়ালয়ে এই ছেকশ্যনৰ আধাৰত আৰু কোনো নতুন এফ আই আৰ ল'বলৈ সমগ্ৰ দেশতে মানা কৰি থৈছে আমাৰ ইয়াত আকৌ সুপ্ৰিম কোৰ্টতকৈও ওপৰৰ আদালত বহি সেই সৰু ছোৱালীজনীৰ ভৱিষ্যত ধ্বংস কৰিবলৈ দুমাহ ধৰি জেলত ৰাখি থৈ দিছে ফেচবুকত বিদ্ৰোহী কবিতা লিখি গ্ৰেপ্তাৰ হৈ 56 দিন কাৰাগাৰৰ অতিথি হৈ থকা বৰ্ষাশ্ৰীৰ মুক্তিৰ দাবীৰে এতিয়া ছ'চিয়েল মিডিয়া তলপাৰ লগা দেখিবলৈ পোৱা গৈছে যোৱা 18 মে'ৰ দিনা বিদ্ৰোহী কবিতাৰে ফেচবুক পষ্ট দি গ্ৰেপ্তাৰ হৈছিল তিয়কৰ জাজি নদীৰ পাৰৰ বৰ্ষাশ্ৰী বুঢ়াগোহাঁই সকলোৰে এটাই প্ৰশ্ন বিদ্ৰোহী কবিতা লিখাটো অপৰাধ নেকি চৰকাৰ তথা অসম আৰক্ষীৰ ভূমিকাত প্ৰশ্নবোধক তুলি ফেচবুকযোগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে জ্যেষ্ঠ সাংবাদিক মনোজ গোস্বামীয়ে তেওঁ লিখি কয় মূল্যবৃদ্ধিক লৈ কৰা পথ নাটকৰ বাবে নগাঁৱৰ বিৰিঞ্চিক গ্ৰেপ্তাৰ জাতীয়তাবাদী চিন্তাৰ কবিতা লেখাৰ বাবে তিয়কৰ বৰ্ষাশ্ৰী দুমাহ ধৰি জেলত হৈছে কি বিষ্ণুপ্ৰসাদ ৰাভা হীৰেণ ভট্টাচাৰ্যই বিদ্ৰোহৰ কবিতাৰে পৃষ্ঠা ভৰাই তুলিছিল তেওঁলোকৰ কবিতা আজি সাহসসকলেও আওৰাই আছে অনুষ্ঠানো পাতিছে বৰ্ষাশ্ৰীৰ মুক্তিৰ সজোৰ দাবী জনালোঁ ইয়াৰ উপৰি প্ৰতিদিন টাইমৰ সাংবাদিক অমৰেন্দ্ৰ ডেকাই ফেচবুকত লিখি কয় ইমান ডাঙৰ অপৰাধীনে বৰ্ষাশ্ৰী ইমান শক্তিশালী শব্দৰ অধিকাৰীনে বৰ্ষাশ্ৰী যে তেওঁৰ দুষাৰী কবিতাই দেশৰ সাৰ্বভৌমত্বৰ ভেটি কঁপাই তুলিব তেওঁৰ দুখাৰী মাত্ৰ বাক্যই হাজাৰজনক দেশদ্ৰোহী কৰি তুলিব ভয় নে প্ৰতিশোধ পৰায়ণতা বৰ্ষাশ্ৰী যে ইমান দিনে জেলতে আছে ভাবিব পৰা নাই বৰ্ষাশ্ৰীয়ে প্ৰয়োজনীয় আইনী সাহাৰ্য পোৱা নাই যেন লাগে অহা সপ্তাহত হেনো বৰ্ষাশ্ৰীৰ পৰীক্ষা পৰীক্ষাৰ পৰা বঞ্চিত হ'ব নালাগে ছাত্ৰীগৰাকী নাট্যকাৰ তথা পৰিচালক হিমাংশু প্ৰসাদ দাসেও বৰ্ষাশ্ৰীৰ দাবী তুলি লিখিছে ছোৱালীজনীৰ নাম নাং বৰ্ষাশ্ৰী শদিয়া খোৱা বুঢ়াগোহাঁই বয়স মাত্ৰ 18 বছৰ স্নাতক দ্বিতীয় ষান্মাসিকৰ ছাত্ৰী গুৰু বিষয় গণিত বিপ্লৱী কবিতা লিখাৰ অপৰাধত দুমাহ ধৰি কাৰাগাৰত আছে কবিতা লিখাৰ বাহিৰে তাই আৰু অন্য কিবা অপৰাধ কৰিছেনে ইপিনে ছ'চিয়েল মিডিয়াত জোৱাৰ উঠাৰ পাছত ইয়াকে লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰজ্যোতি মহন্তই সেই সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰি আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰজ্যোতি মহন্তই কয় যে কোনো কবিতা লিখাৰ বাবে বৰ্ষাশ্ৰীক গ্ৰেপ্তাৰ কৰা হোৱা নাই কি ক'লে এবাৰ শুনিলোঁ কবিতাৰ কাৰণে আমি একো কৰা নাই তেওঁ এইবোৰ মিছা কথা কবিতা লিখক কবিতা লিখাত কোনো আপত্তি নাই কিন্তু মই আলফালে যাব লাগে লোকক আলফালে নিব লাগে সেইবোৰ অত্যাচাৰখন কৰিলেহে বিপদ আকৌ তেওঁতো যাবেই বোলে লোককো লৈ যায় এগালক সেইবুলি লিখি থৈছে সেইকাৰণে ধৰা হৈছে কবিতা লিখাৰ কাৰণে নাই ধৰাটো কবিতা লিখক ধুনীয়া ধুনীয়া ময়ো লিখোঁ কবিতা গতিকে আইজনী আলফালে যাব নালাগে জেলতে থাক ছ'চিয়েল মিডিয়াত তীব্ৰ জোৱাৰ উঠাৰ পাছতে জনতাক বুজোৱাত উঠি পৰি লাগিল বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জিপি সিং টুইটযোগে তেওঁ কয় তাইৰ ফেচবুক পষ্টত ৰাষ্ট্ৰৰ বিৰুদ্ধে যুদ্ধ তৈয়াৰ কৰিবলৈ এটা নিৰ্দিষ্ট আহ্বান আছে আকৌ কৰিম ৰাষ্ট্ৰদ্ৰোহ যেতিয়া কোনোবাই ৰাজহুৱাভাৱে নিষিদ্ধ সংগঠন এটাৰ প্ৰতি সমৰ্থন স্বীকাৰ কৰে আৰু ভাৰতীয় ৰাষ্ট্ৰৰ বিৰুদ্ধে যুদ্ধ কৰাৰ অভিপ্ৰায় ঘোষণা কৰে আমি আইনীভাৱে সেই ব্যক্তিজনৰ বিৰুদ্ধে গোচৰ চলাবলৈ বাধ্য যথাযথ প্ৰক্ৰিয়া অনুসৰণ কৰি উপযুক্ত আইন আদালতত অভিযোগ পত্ৰ দাখিল কৰা হ'ব আইনখনক নিজৰ পথ ল'বলৈ দিয়ক এই টুইটৰ পাছতে জিপি সিঙক উভতি ধৰিছে বহুজনে অসম বাৰ্তা নামৰ ফেচবুক পেজ এটাই অসম আৰক্ষীৰ বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙলৈ কেইটামান প্ৰশ্ন কৰি লিখিছে আলফালৈ যাম বুলি জুবিন গাৰ্গে মুকলিকৈ কোৱাটো ৰাষ্ট্ৰদ্ৰোহ নাছিল নেকি মন্ত্ৰী সঞ্জয় কিষাণে মুকলিকৈ আলফাৰ ওচৰত ক্ষমা খোজাটো ৰাষ্ট্ৰদ্ৰোহ নাছিলনে নিষিদ্ধ ঘোষিত সংগঠনৰ লগত ৰাজ্যৰ বৈদ্যুতিন মাধ্যমৰ পোনপটীয়া সম্প্ৰচাৰ কিদৰে সম্ভৱ
অশ্বত্থামা হত অথবা ইতি গজ বুলি ক'লে ইয়াৰ ব্যাখ্যাটো কেনেধৰণৰ হ'ব? অথচ এই দুয়োটা শাৰীয়ে এটাৰ আনটো পৰিপূৰক। বৰশাস্ত্ৰীয়ে লিখিছিল কি? তেওঁক কৈছিল, যদিহে বিপ্লৱী মন থকাৰ বাবে কোনোবাই বাৰে বাৰে ৰাষ্ট্ৰদ্ৰোহ বুলি ক'ব খোজে তেতিয়া হাজাৰটা ৰাষ্ট্ৰদ্ৰোহ কৰিবই। কবিতা বুলি বাদেই দিলোঁ, কিন্তু কোনো শাৰীৰ মাজত বা আগত যদি এইদৰে ছাবঅৰ্ডিনেট কনজাংচন ব্যৱহাৰ কৰি লিখাৰ অৰ্থই নুবুজি বা বুজিও নুবুজাৰ ফাও ধৰি কাৰোবাক হ'ল ঠেকত পেলাব পাৰে, এয়া সমাজৰ বাবে অতি দুৰ্ভাগ্যজনক, বিশেষকৈ আইনী ক্ষেত্ৰত। আনহাতে বিদ্ৰোহী আৰু বিপ্লৱীৰ মাজত তফাত থাকে, এয়া সহজ আৰু সাধাৰণ কথা। তেওঁৰ বিপ্লৱী মনটোক বাৰে বাৰে ৰাষ্ট্ৰদ্ৰোহ বুলিলেহে সেই ভুল কৰিব বুলি, অৰ্থাৎ সেই ভুল আখ্যা দিয়াসকলৰ মানসিকতাহে ৰাষ্ট্ৰদ্ৰোহ কৰিম বুলি প্ৰতীকী কথাৰে নিজৰ ক্ষোভ বুজাৰিছিল। কোনো নিকৃত ঘোষিত সংগঠনৰ নাম প্ৰত্যক্ষ বা পৰোক্ষভাৱেও কোৱা নাছিল ছাত্ৰীগৰাকীয়ে। শাৰী দুটাত তাৰ তিলমানো উমান যদি কোনোবা অসমীয়া ভাষাবিদ বা বিশাৰদে পাইছে, তেন্তে সেয়া অসমৰ বাবে, সাহিত্য জগতৰ বাবে আটাইতকৈ বৃথাৰ কথা বুলিয়ে ক'ম। কিন্তু তাৰ বিপৰীতে এগৰাকী আৰক্ষীৰ শীৰ্ষ বিষয়াই কোৱা ধৰণে কেৱল মাত্ৰ তিনিটা শব্দৰ ওপৰত ভিত্তি কৰি দুমাহ দিন জেলত ভৰাই থোৱাটো কোনো কাৰণতে ন্যায়সংগত যুক্তি হ'ব পাৰে বুলি আমাৰ মনে নধৰে। উল্লেখ্য যে স্নাতক দ্বিতীয় ষান্মাসিকৰ ছাত্ৰী বৰশাস্ত্ৰী বিদ্যাতনিক শিক্ষাৰ সমান্তৰালকৈ সামাজিকভাৱেও বিভিন্ন সময়ত ৰাজ্য তথা দেশৰ সমস্যা, জাতীয় সমস্যাৰ ওপৰত লেখা মেলা কৰি আহিছিল। অহা 16 জুলাইৰ পৰা বৰশাস্ত্ৰীৰ পৰীক্ষা। সেয়ে সকলোৱে এইগৰাকী ছাত্ৰীক অনতি পলমে মুক্তি দি পৰীক্ষাত বহিব পৰা ব্যৱস্থা কৰি দিবলৈ অসম চৰকাৰলৈ সজোৰে আহ্বান জনাইছে আৰু তেওঁৰ পৰিয়ালেও আহ্বান জনাইছে। আপোনালোকে চাই আছে নৰ্থ ইষ্ট নাও। যদি ফেচবুকত চাই আছে আমাৰ ফেচবুক পেজ নৰ্থ ইষ্ট নাও লাইক কৰিবলৈ নাপাহৰিব, আৰু যদি ইউটিউবত চাই আছে আমাৰ ইউটিউব চেনেল নৰ্থ ইষ্ট নাও ছাবস্ক্ৰাইব কৰিব।